আজিৰ সময়ত সকলোৱে ধুনীয়া দেখাব বিচাৰে, সেয়া নাৰীয়ে হওক বা পুৰুষেই হওক। সৌন্দৰ্য বৃদ্ধিৰ বাবে মানুহে মেকআপৰ ওপৰত নিৰ্ভৰ কৰে। ঘৰৰ পৰা প্ৰায়ে কোনো মহিলা মেকআপ নকৰাকৈ ওলাই নাহে। মেকআপৰ এই যুগটো আটাইতকৈ বেছি প্ৰচাৰ কৰিছে টেলিভিজন, চলচ্চিত্ৰ আৰু ফেশ্বন উদ্যোগে। এইবোৰৰ বাবেই আগতে কেৱল মহিলাসকলেহে মেকআপ কৰা দেখা গৈছিল, আনহাতে এতিয়া পুৰুষসকলো তেওঁলোকৰ পৰা বহু পিছ পৰি থকা নাই। মেকআপ আৰ্টিষ্টসকলে সকলোকে ধুনীয়া কৰি তুলিবলৈ কাম কৰে। যিকোনো শিল্পীক নিজৰ চৰিত্ৰত গঢ় দিয়াত গুৰুত্বপূৰ্ণ ভূমিকা লোৱা ব্যক্তিজনেই হ'ল মেকআপ আৰ্টিষ্ট। ৰূপহী কাৰ্বিং নামত এগৰাকী মেকআপ শিল্পী, নাম লংকিৰিতৰণ। সৰুৰে পৰা নেইল পলিচ, পাউডাৰ, ব্ৰাছডাল আদি ভাল পোৱা ল'ৰাজন বৰ্তমান কাৰ্বিয়াংলঙত খ্যাত। ২০১২ চনৰ পৰা কেৰিয়াৰ আৰম্ভ কৰিছিল লংকেৰী। তেওঁ কাৰ্বি ফিল্ম ইণ্ডাষ্ট্ৰীত ৰিকি নামেৰে জনা যায়, কিন্তু লংকেৰীয়ে নিজক কুইন বুলি চিনাকি দিব খোজে। মেকআপ কাৰ্যত প্ৰথমে পিতৃ মাতৃয়ে সমৰ্থন কৰা নাছিল, কিন্তু নিজৰ প্ৰচেষ্টাত আৰু সংবাদ মাধ্যম আৰু বন্ধুসকলৰ সহায়ত মেকআপ শিকিছিল। আজি কাৰ্বি আংলঙৰ প্ৰতিটো মিউজিক ভিডিঅ' আৰু ছবিত মেকআপ কৰে লংকেৰী। মনোজ সিংটি, লোকেল 18, অসম।